সৌজন্যমূলকভাৱে তেখেতে কৈছে মোৰ অসুস্থতাৰ খবৰ আছে কেইবাবাৰো তেওঁ খবৰ কৰিছিলে বিচাৰ সেইখন মই মানুহক লগ ধৰিব পৰা নাছিলোঁ যে ইয়াত আহোঁতেও তেওঁ বিচাৰিছিল গতিকে এইবাৰ কালি খবৰ দিলে মই ইয়াতে আছোঁ যে আপোনাক এবাৰ মই চাবলৈ বিচাৰোঁ তেওঁ আহিল ইয়াৰ আগতে মোৰ ক'ভিড হওঁতেও বা ডিছপ'জ যেতিয়া আছোঁ তেতিয়াও তেওঁ মোক খবৰ লৈছে কাৰণ মই বিৰোধী দলৰ প্ৰতি তেওঁৰ দেউতাক আছিল মুখ্যমন্ত্ৰী অৱশ্যে সেই সময়ত তেওঁ এইবিলাকত ইনভল্ভ হোৱা নাছিল কিন্তু হয়তো ঘৰুৱা আলোচনা বিচাৰ কাৰণে এটা হয়তো তেওঁৰ ধাৰণা এটা হ'ব পাৰে ভাৱ এটা হ'ব পাৰে আৰু সেইকাৰণে বিভিন্ন সময়ত তেওঁ মোক খা খবৰ ৰাখিছে আজিও এইটো সম্পূৰ্ণ সৌজন্যমূলক খালি মোৰ স্বাস্থ্য কেনেকুৱা হৈ আছে খবৰ ল'ব ইয়াৰ আগতে তেওঁ বিচাৰিছিলে মই নাছিলোঁ ইয়াত আজি আহিম বুলি ক'লে ঠিক আহক লৈন্য নাই আপোনাৰ স্বাস্থ্যটো ভালে ৰাখক খালি আমাৰ হেৰিটেজৰ ওপৰত অলপ আলোচনা হৈছে যিবিলাক হেৰিটেজ ৰক্ষণাবেক্ষণ তেওঁক কৈছোঁ মই যে অসমৰ যিবিলাক জাতীয় সমস্যা এইবিলাকৰ বিষয়ে এতিয়া নতুন প্ৰজন্মৰ দৃষ্টিভংগী তেওঁ যিবিলাক কথা কৈছে যে যিবিলাক উপস্থাপন কৰিছে এজন অসমীয়া হিচাপে আমাৰ এজন উপযুক্তভাৱে তেওঁ নিজক প্ৰকাশ কৰিবলৈ চেষ্টা কৰিছে সেইটো ভাল হৈছে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ